তৃতীয় খেলো ইন্ডিয়া ইউথ গেমছৰ বাবে অসমবাসীৰ আন্তৰিক সহযোগিতা কামনা কৰি মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ আহ্বান। নমস্কাৰ, খেলো ইণ্ডিয়া ইউথ গেমছ 2020 থাৰ্ড এডিশ্যনৰ খেল অহা 10 জানুৱাৰীৰ পৰা 22 জানুৱাৰীলৈকে গুৱাহাটীত অনুষ্ঠিত হ'ব। মই আশা ৰাখিছোঁ অসমৰ জনগণে এই 13 জনীয়া খেলো ইণ্ডিয়া ইউথ গেমছ 2020 সফল ৰূপ দিবৰ নিমিত্তে সকলোৱে আন্তৰিকতাৰে সহযোগিতা আগবঢ়াব। পূৰ্বৰ দৰে গুৱাহাটী বুকুত বহবাস কৰা পৰম শ্ৰদ্ধাৰ ৰাইজেও প্ৰতিখন খেল আন্তৰিকতাৰে উপভোগ কৰিব। আমি উঠি অহা প্ৰজন্মক সুস্থ সবল একোগৰাকী আদৰ্শ সফল ব্যক্তি হিচাপে প্ৰতিষ্ঠা কৰিব লাগিব। সেই লক্ষ্যৰে ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই খেলো ইণ্ডিয়াৰ যোগেদি উঠি অহা প্ৰজন্মক শক্তিশালীভাৱে গঢ় দিয়াৰ নিমিত্তে প্ৰয়াস কৰিছে। আহক আমি সকলোৱে মিলি এই 13 জনীয়া কাৰ্যসূচী সফল কৰি তোলোঁ। মই ইংৰাজী নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জনাই প্ৰতিগৰাকী অসমৰ পৰম শ্ৰদ্ধাৰ ব্যক্তিক আন্তৰিকতাৰে পুনৰবাৰ আহ্বান জনাইছোঁ, আহক আমি সকলোৱে মিলি খেলো ইণ্ডিয়া ইউথ গেমছ 2020 সফল কৰি তোলোঁ। ধন্যবাদ।